Hello viewers, আজি মই আপোনাৰ সম্মুখত লৈ আহিছো এনেকুৱা বাতৰি যিটো হল অহম গভৰ্ণমেণ্টৰ কাগজ মই অনুৰোধ বিচাৰিম যে আপোনালোকে যিবিলাকে আসাম ট্ৰেডৰ এতিয়া মেৰিট লিষ্টত নাম আহি পেলাইছে আহি পৰিছে সেইবিলাকৰ আপোনালোকে চাকৰি দিব লাগে অসম গভৰ্ণমেণ্টক মই অনুৰোধ কৰিছোঁ আৰু কেইবাটা দিন ধৰি মই ভেঞ্চাৰ স্কুলৰ ওপৰত ভিডিঅ' বনাবৰ কাৰণে মই ৰেডি কৰিছোঁ কিন্তু ভেঞ্চাৰ স্কুলে এতিয়া কোনো গুটি হ'ব নাই মই আপোনালোকক পুনৰ একবাৰ কৈছোঁ ভেঞ্চাৰ স্কুলে এতিয়া কোনো হ'ব নাই এল পি স্কুলৰ কেমি স্কুলৰ কাৰণে গ্ৰেড ফ'ৰৰো কোনোবাই কোনো খবৰ নহয় হেৰি কাৰণ মই এতিয়া আপোনালোকক ক'ব খুজিছোঁ আপোনালোকে যদি মোৰ এনেকুৱা চেনেলটো ভাল লাগে তেনেহ'লে আপোনালোকে ভিডিঅ'টো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখক আৰু মোৰ যোগেদি আপোনালোকে ইনফৰ্মেটিভ খবৰ পাওক কিন্তু আজি মই টেটৰ ওপৰত এনেকুৱা মই বাতৰি লৈ আহিছোঁ যিটো হ'ল যে টেটৰ অসম টেটৰ আপোনালোকে জানে ডি ডাব্লিউ চাইটত এতিয়া এডভাৰ্টাইজমেণ্ট চলি আছে কিন্তু ডি ডাব্লিউ চাইটৰ যিটো এডভাৰ্টাইজ চলি আছে আৰু এডভাৰ্টাইজৰ পাছত ফাৰ্ষ্ট প্ৰভিজনেল লিষ্ট বা তাৰপিছত ছেকেণ্ড প্ৰভিজনেল লিষ্ট তাৰপিছত থাৰ্ড প্ৰভিজনেল লিষ্ট তাৰপিছত ফৰ্থ প্ৰভিজনেল লিষ্ট এতিয়া আউট হৈছে আপোনালোকে জানে কিন্তু দেখা গৈছে কি যে এতিয়া মোৰ কাকত এখন পেপাৰ কাটিং আহি পৰিছে যি পেপাৰ কাৰ্ডটোত লেখা আছে বহুতখিনি মানুহে দিব্যাংগৰ যিটো চাৰ্টিফিকেট লৈছিলে সেই চাৰ্টিফিকেটখিনি একদম মিছা সেইটো পেপাৰ কাৰ্ডত মই পাইছোঁ এতিয়া মই পাই মই আপোনালোকক ক'ব খুজিছোঁ আপোনালোকে এই মানুহজনৰ নামখিনি শুনিব আৰু মোৰ পেপাৰ কাৰ্ডত কি লিখা আছে আপোনালোকে শুনিব আগতে মই ক'ব খুজিছোঁ ভেঞ্চাৰ স্কুলে একো গোটেই খবৰ নহয় মোৰ কাকত কোনো খবৰ আহি পোৱা নাই আৰু এতিয়া কোনো ভেঞ্চাৰ স্কুলৰ কোনো খবৰ নহয় মই শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰী অজন্ত ৰায়ক মই বাইদেউক মই অনুৰোধ কৰিম যে মোৰ যোগেদি আপোনালোকে শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰী অজন্ত ৰায়ক অনুৰোধ কৰিব খুজিছোঁ চেনেলটো মোৰ ভিডিঅ'টো ইমান শ্বেয়াৰ কৰক যাতে মোৰ যোগেদি আপোনালোকে খবৰখিনি পাই যাব মই শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰী অজন্ত ৰায়ক মই অনুৰোধ কৰিম যে ভেঞ্চাৰ স্কুলত যিমানখিনি পোষ্ট আছে সেইখিনি অতি সোনকালে দিবৰ কাৰণে আৰু গ্ৰেড ফ'ৰৰ যিখিনি আছে সেইটো সমাধান কৰিবৰ গোটেই ভেঞ্চাৰ স্কুলৰ প্ৰব্লেমটো সমাধান কৰিবৰ কাৰণে আজি হওক মই আপোনালোকক ক'ব খুজিছোঁ যে পেপাৰ কাৰ্ড ওলাইছে সেই পেপাৰ কাৰ্ড কি লিখা আছে হওক আপোনালোকে এতিয়া দেখক মৰিগাঁৱত দিব্যাংগৰ বোৱা প্ৰমাণ পত্ৰৰে শিক্ষকৰ চাকৰি লোৱাৰ বহু লোকে জিলাৰ বাট খাই থকা সময়তে মৰিগাঁৱৰ জিলাতো একাংশ লোকে বোৱা প্ৰমাণ পত্ৰৰে শিক্ষকৰ চাকৰি লোৱাৰ এক বৃহৎ জাল পোলাবৰ অভিযোগ উৎপাদিত হৈছে প্ৰাপ্ত অভিযোগ মতে মৰিগাঁও জিলাৰ লাহৰী ঘাটৰ প্ৰাথমিক শিক্ষাখণ্ডৰ অন্তৰ্গত মৰিগাঁও অঞ্চলত সংঘটিত হৈছে এই ভয়ংকৰ জালিয়াতিৰ ঘটনা অঞ্চলটোৰ বহু লোকে স্থায়ী শিক্ষকৰ পদত নিযুক্তি পোৱাৰ বাবে শাৰীৰিকভাৱে সক্ষম হোৱা ধনৰ বিনিময়ে বৈৰৰ পৰা বিশেষভাৱে সক্ষম বুলি প্ৰমাণ পত্ৰ আনি শিক্ষা বিভাগৰ আবেদন কৰিছে মেধাভিত্তিক শিক্ষক নিযুক্তিৰ তালিকাত অন্তৰ্ভুক্ত হোৱাক লৈ বঞ্চিত টেক পাৰ্টিৰ প্ৰাৰ্থীসকলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই সন্দৰ্ভত বঞ্চিত টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলক মৰিগাঁও জিলাৰ শিক্ষা বিষয়া আৰু শিক্ষা সঞ্চালকৰ ওচৰত লিখিত অভিযোগ দাখিল কৰে অভিযোগ পত্ৰত উল্লেখ কৰা মতে শিক্ষাখণ্ডৰ একেলগে মৰিগাঁও মৌজাৰ নূৰ মহম্মদ ক্ৰমিক নম্বৰ 2 আবেদনৰ নম্বৰ 2110780 জমছেদ আলী ক্ৰমিক নম্বৰ 17 আবেদনৰ নম্বৰ 2110784 ৰিয়াদুল ইছলাম ক্ৰমিক নম্বৰ 20 আবেদনৰ নম্বৰ 2119717 ইৰফানুল হক ক্ৰমিক নম্বৰ 14 আবেদনৰ নম্বৰ 2113483131 জুবেল আহমেদ ক্ৰমিক নম্বৰ 21 আবেদন নম্বৰ 2112886 মহাবুল কাউসার ক্রমিক নম্বর 23 আবেদন নম্বর 2110965 শাহিদ আনোয়ার ক্রমিক নম্বর 31 আবেদন নম্বর 2110967 আর টেটর জড়িয়ে শিক্ষকতা করে আহা কমরুল ইসলামে 2118452 নম্বর আবেদন জড়িয়ে বয়া বিশেষভাবে সক্ষমর প্রমাণপত্র দাখিল করে মেধাভিত্তিক তালিকাত অন্তর্ভুক্ত হয় উল্লেখ্য যে 8 লোকে জালিয়াতি করে পিডব্লিউডির বয়া বিশেষভাবে সক্ষম প্রমাণপত্র স্থায়ী শিক্ষক নিযুক্তি লাভ করবলে আপ্রাণ চেষ্টা চলাই থকার তথ্য ফাদিল হয়েছে
যদিও পরবর্তী সময়ত বিভাগীয় ঘটনাটো তদন্ত করবলৈ আর বহু আবেদনকারী বিরুদ্ধে তথ্য পালৈ আইব। ইপিনে যা 19 মার্চত বিভাগীয় প্রকাশ করা মেধাভিত্তিক বাছনি তালিকা সম্পূর্ণরূপে সুস্থ সক্ষম 8 জন লোক বিশেষভাবে সক্ষম তালিকাভুক্ত বুয়া চকু কপালত উঠিছে অঞ্চলটো সচেতন মহলর। অথচ বিশেষভাবে সক্ষমর প্রমাণপত্র যোগান ধরা জেলাখনের সমাজ কল্যাণ বিভাগের কার্যালয়ত উক্ত লোকজনেই নামত কোনো বিশেষভাবে সক্ষম প্রমাণপত্র ইস্যু হওয়া নাই, সে বাছনিকৃত তালিকাকৃত লোক নিযুক্তি দেওয়ার পূর্বে তদন্ত করে বুয়া বিশেষভাবে সক্ষমর প্রমাণত স্থায়ী শিক্ষকর চাকরি লওয়ার চেষ্টা চলাই উক্ত লোকজনক গ্রেপ্তার করে জেল আজলৈ দিব প্রেরণ করার বাবে স্থানীয় রাইজের মুখ্যমন্ত্রী অসরত দাবি জানাইছে। সেই খবরটো মই কাকত আহি পড়েছে পেপার কাট হওয়ার পিছন মানে লগেলগে আপনার দিয়ে আসো, আপনার এটু দেখক আর মর চ্যানেলটা যদি ভাল লাগে বা মর খবরটা আপনার ইনফরমেটিভাবে খুঁজে তেনহলে আপনার চ্যানেলটা সাবস্ক্রাইব করে রাখক। এই চ্যানেলের যোগেদি আপনার ইনফরমেটিভ খবর পাব আর ক্লাস 9 এন্ড 10 ফ্রি অনলাইন ক্লাস দেখব পারিব। আপনার ধন্যবাদ।